নমস্কাৰ ছাৰ বাইদেউসকল আন্তৰিক স্বাগতম জনাইছোঁ ৰাজ্যৰ লাখ লাখ চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ দৰমহা বৃদ্ধি চেলাৰী বৃদ্ধি আনহাতে তেওঁলোকে তিনি মাহৰ এৰিয়াৰ কিমান পাব তাক লৈ আমি শেহতীয়া খবৰ প্ৰকাশ কৰিছোঁ তাৰ আগতে এটা অনুৰোধ বহুতো মানুহে আমাৰ ভিডিঅ' চায় কিন্তু অধিকাংশ মানুহে আমাৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই সেয়েহে আমি অনুৰোধ জনাইছোঁ অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আনহাতে কাষত থকা ন'টিফিকেশ্যন বিলটো টাচ কৰি অল কৰিবলৈ নাপাহৰিব কিয়নো আপোনালোকে জানেই যে আমাৰ চেনেলটো চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ ওপৰত প্ৰতিষ্ঠিত সেয়েহে আমি আশা ৰাখিছোঁ আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আদৰি ল'ব আৰু আপোনাৰ ছাবস্ক্ৰাইবে আমাক পৰৱৰ্তী ভিডিঅ' প্ৰদান কৰাত উৎসাহ কৰে ছাৰ বাইদেউসকল সেয়েহে আপোনালোকৰ বহুমূলীয়া সময় নষ্ট নকৰি আমি ভিডিঅ'ৰ মূল বিষয়বস্তু লৈ আগবাঢ়িছোঁ ছাৰ বাইদেউসকল আপোনালোকে জানে যে যোৱা আঠাইছ তাৰিখে কেন্দ্ৰীয় কেবিনেট বৈঠকত চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ দিয়ে বৃদ্ধি ঘোষণা কৰিছে আপোনালোকে যিহেতু বৰ্তমান সময়ত আঠত্ৰিছ শতাংশ দিয়ে লাভ কৰি আছে আৰু তাৰ ঠাইত চাৰি শতাংশ বৃদ্ধি কৰা হৈছে আৰু যাৰ ফলত কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে বিয়াল্লিছ শতাংশকৈ দিয়ে লাভ কৰিব এইখিনিতে আমি এটা কথা ক'বলৈ ওলাইছোঁ যে বিশেষকৈ অসমৰ চৰকাৰী কৰ্মচাৰীসকলে এপ্ৰিল মাহত তেওঁলোকৰ বৰ্ধিত দৰমহা আৰু তিনি মাহৰ এৰিয়ে লাভ কৰিব কিন্তু কেন্দ্ৰীয় চৰকাৰৰ অধীনৰ চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে তেওঁলোকে তিনি মাহৰ এৰিয়াৰ অহা এপ্ৰিল মাহৰ দহ তাৰিখৰ ভিতৰত তেওঁলোকে লাভ কৰিব আৰু এই সম্পৰ্কে বেংকক এক জাননী প্ৰদান কৰা হৈছে আৰু য'ত কোৱা হৈছে যে কেন্দ্ৰীয় পেঞ্চনাৰসকলে যি তিনি মাহৰ এৰিয়াৰ পাব আপোনাৰ জানুৱাৰীৰ পৰা যিহেতু ইয়াক কাৰ্যকৰী হৈছে সেয়েহে জানুৱাৰী ফেব্ৰুৱাৰী আৰু মাৰ্চ এই তিনি মাহৰ এৰিয়াৰৰ টকাখিনি একেলগে এটা কিস্তিত তেওঁলোকক অহা এপ্ৰিল মাহৰ দহ তাৰিখৰ ভিতৰত দি দিবলৈ বেংকক নিৰ্দেশ দিয়া হৈছে আৰু সেয়েহে আপোনালোকৰ তিনি মাহৰ এৰিয়াৰ কিমান হ'ব সেয়া আমি আপোনালোকক জনাবলৈ ওলাইছোঁ আৰু এইখিনিতে আমাক কিছুমান পেঞ্চনদাৰ মেছেজ কৰি আছে যে তেওঁলোকে মাৰ্চ মাহৰ বোলে তেওঁলোকৰ পেঞ্চনসমূহ নাই সেই ক্ষেত্ৰত আপোনালোকে চিন্তিত নহ'ব আপোনালোকৰ পেঞ্চনসমূহ অহা মাহ মাহত তাৰমানে এপ্ৰিল মাহৰ এক তাৰিখৰ পিছত আপোনালোকে পেঞ্চনসমূহ আপোনালোকৰ একাউণ্টত সোমাব কিয়নো বৰ্তমান সময়ত মাহ সমাহটো বিত্তীয় বৰ্ষৰ শেষৰ মাহ সেই গতিকে বহুতো পেঞ্চনাৰে আৰু তেওঁলোকে পেঞ্চন পোৱা নাই সেয়েহে আপোনালোকে অহা মাহত এক তাৰিখৰ পিছত আপোনালোকৰ পেঞ্চনসমূহ লাভ কৰিব সেয়েহে আমি ক'বলৈ ওলাইছোঁ যে আপোনালোকৰ তিনি মাহৰ এৰিয়াৰ কিমান হ'ব যিসকল ছাৰ বাইদেউৰ বেছিক পেঞ্চ বা বেছিক পেঞ্চন চৈধ্য হাজাৰ আঠশ টকা হয় তেখেতসকলে বিয়াল্লিছ শতাংশ দিয়ে ধৰি দিয়ে পাব ছয় হাজাৰ দুশ ষোল্ল টকা তেওঁলোকৰ দৰমহা বাঢ়িব পাঁচশ বিৰান্নব্বৈ টকা আনহাতে তেওঁলোকে তিনি মাহৰ এৰিয়া লাভ কৰিব এক হাজাৰ সাতশ ছিয়াত্তৰ টকা আনহাতে বেছিক পে বেছিক পেঞ্চন যাৰ ষোল্ল হাজাৰ তিনিশ টকা তেওঁলোকে বিয়াল্লিছ শতাংশ দিয়ে লাভ কৰিব ছয় হাজাৰ আঠশ ছিয়াল্লিছ টকা বাঢ়িব ছয়শ বাৱন্ন টকা এৰিয়া লাভ কৰিব এক হাজাৰ নশ ছাপান্ন টকা সোতৰ হাজাৰ চাৰিশ যাৰ বেছিক তেখেতে লাভ কৰিব সাত হাজাৰ তিনিশ আঠ টকা দিয়ে আনহাতে বাঢ়িব ছশ ছিয়ান্নব্বৈ টকা এৰিয়াৰ লাভ কৰিব দুই হাজাৰ আঠসত্তৰ টকা আনহাতে বেছিক যাৰ ওঠৰ হাজাৰ দুশ টকা তেখেতসকলে দিয়ে পাব সাত হাজাৰ ছয়শ চৌৰাল্লিছ টকা দৰমহা বাঢ়িব সাতশ আঠাইছ টকা আনহাতে তেখেতসকলে এৰিয়াৰ পাব দুই হাজাৰ এশ চৌৰাশী টকা আনহাতে যিসকল ছাৰ বাইদেউৰ বেছিক ওঠৰ হাজাৰ আঠশ টকা তেখেত সকলোৱে দিয়ে পাব সাত হাজাৰ আঠশ ছিয়ান্নব্বৈ টকা বাঢ়িব সাতশ বাৱন্ন টকা এৰিয়াৰ পাব দুহেজাৰ দুশ ছাপন্ন টকা বেছিক পে ঊনৈছ হাজাৰ তিনিশ টকা যাৰ দিয়ে পাব আঠ হাজাৰ এশ ছয় টকা বাঢ়িব সাতশ বাসত্তৰ টকা এৰিয়াৰ পাব দুহেজাৰ তিনিশ ষোল্ল টকা ঊনৈছ হাজাৰ পাঁচশ যাৰ বেছিক দিয়ে পাব আঠ হাজাৰ এশ নব্বৈ টকা বাঢ়িব সাতশ আশী টকা এৰিয়াৰ পাব দুহেজাৰ তিনিশ চল্লিছ টকা বিছ হাজাৰ টকা যাৰ বেছিক দিয়ে পাব আঠ হাজাৰ চাৰিশ টকা বাঢ়িব আঠশ টকা এৰিয়াৰ পাব চৌবিছশ টকা বিছ হাজাৰ পাঁচশ যাৰ বেছিক দিয়ে পাব আঠ হাজাৰ ছয়শ দহ টকা বাঢ়িব আঠশ বিছ টকা এৰিয়াৰ লাভ কৰিব দুহেজাৰ চাৰিশ ষাঠি টকা একৈছ হাজাৰ পাঁচশ বেছিক যাৰ দিয়ে পাব ন হাজাৰ ত্ৰিছ টকা বাঢ়িব আঠশ ষাঠি টকা আনহাতে তিনি মাহৰ এৰিয়াৰ লাভ কৰিব দুই হাজাৰ পাঁচশ আশী টকা বেছিক যাৰ বাইছ হাজাৰ পাঁচশ টকা দিয়ে পাব ন হাজাৰ চাৰিশ পঞ্চাছ টকা বাঢ়িব নশ টকা এৰিয়াৰ পাব দুই হাজাৰ সাতশ টকা তেইছ হাজাৰ যাৰ বেছিক তেখেতসকলৰ দৰমহা ন হাজাৰ ছয়শ ষাঠি টকা দিয়ে পাব নশ বিছ টকা বাঢ়িব এৰিয়াৰ পাব দুহেজাৰ সাতশ ষাঠি টকা বেছিক তেইছ হাজাৰ পাঁচশ যাৰ দিয়ে পাব ন হাজাৰ আঠশ সত্তৰ টকা বাঢ়িব নশ চল্লিছ টকা এৰিয়ে লাভ কৰিব দুই হাজাৰ আঠশ বিছ টকা চৌব্বিছ হাজাৰ টকা বেছিক যাৰ দিয়ে পাব দহ হাজাৰ আশী টকা বাঢ়িব নশ ষাঠি টকা এৰিয়াৰ পাব দুই হাজাৰ আঠশ আশী টকা চৌব্বিছ হাজাৰ পাঁচশ বেছিক যাৰ দিয়ে পাব দহ হাজাৰ দুশ নব্বৈ টকা বাঢ়িব নশ আশী টকা আনহাতে তিনি মাহৰ এৰিয়ে লাভ কৰিব দুই হাজাৰ নশ চল্লিছ টকা পঁচিছ হাজাৰ টকা বেছিক যাৰ তেখেতে দিয়ে পাব দহ হাজাৰ পাঁচশ টকা বাঢ়িব এক হাজাৰ টকা এৰিয়াৰ পাব তিনি হাজাৰ টকা পঁচিছ হাজাৰ পাঁচশ বেছিক যাৰ তেখেতে দিয়ে পাব দহ হাজাৰ সাতশ দহ টকা বাঢ়িব এক হাজাৰ বিছ টকা এৰিয়াৰ পাব তিনি হাজাৰ ষাঠি টকা বেছিক যাৰ ছাব্বিছ হাজাৰ তেখেতে দিয়ে পাব দশ হাজার নশো বিশ টাকা বাড়ি এক হাজার চল্লিশ টাকা এরিয়ার পাব তিন হাজার এশ বিশ টাকা বেসিক যার ছাব্বিশ হাজার পাঁচশো টাকা দিয়ে পাব এগারো হাজার এশ ত্রিশ টাকা বাড়ি এক হাজার ষাঠি টাকা আনহাতে এরিয়ার পাব তিন হাজার এশ আশি টাকা সাতাইশ হাজার টাকা বেশিক যার তখের দরমহা বাড়িবগারো হাজার তিনশো চল্লিশ টাকা দিয়ে পাব দরমাহা বাড়ি এক হাজার আশি টাকা এরিয়ার পাব তিন হাজার দুশো চল্লিশ টাকা সাতাইছ হাজাৰ পাঁচশ যাৰ বেছিক তেখেতে দিয়ে পাব এঘাৰ হাজাৰ পাঁচশ পঞ্চাছ টকা বাঢ়িব এক হাজাৰ এশ টকা এৰিয়াৰ পাব তিনি হাজাৰ তিনিশ টকা আঠাইছ হাজাৰ টকা বেছিক যাৰ দিয়ে পাব এঘাৰ হাজাৰ সাতশ ষাঠি টকা বাঢ়িব এক হাজাৰ এশ বিছ টকা তিনি মাহৰ এৰিয়াৰ পাব তিনি হাজাৰ তিনিশ ষাঠি টকা আঠাইছ হাজাৰ পাঁচশ যাৰ বেছিক দিয়ে পাব এগারো হাজার নশো সত্তর টাকা বাড়ি এক হাজার এশ চল্লিশ টাকা এরিয়ার পাব তিন হাজার চারিশো বিশ টাকা উনিশ হাজার উনত্রিশ হাজার যার বেশিক দিয়ে পাব বারো হাজার এশ আশি টাকা দরমাহা বাড়ি এক হাজার এশ ষাঠি টাকা আনহাতে তিন মাসের এরিয়ার লাভ করব তিন হাজার চারিশ আশি টাকা উনত্রিশ হাজার পাঁচশ বেশিক যার দিয়ে পাব বারো হাজার তিনশো নব্বই টাকা বাড়ি এক হাজার এশ আশি টাকা এরিয়ার পাব তিন হাজার পাঁচশ চল্লিশ টাকা বেশিক ত্রিশ হাজার টাকা যার তখেতে দিয়ে পাব বারো হাজার ছশো টাকা বাড়ি বারোশো টাকা আনহাতে তিন মহর এরিয়ার লাভ করব ছত্রিশশো টাকা ত্রিশ হাজার পাঁচশো যার বেশিক দিয়ে পাব বারো হাজার আটশো দশ টাকা বাড়ি এক হাজার দুশো বিশ টাকা তিন মাসের এরিয়ার লাভ করব তিন হাজার ছয়শ ষাঠি টাকা বেশিক যার একত্রিশ হাজার টাকা তখেতে দিয়ে পাব তের হাজার বিশ টাকা দরমাহা বাড়ি এক হাজার দুশো চল্লিশ টাকা আনহাতে তিন মাসের এ লাভ করব তিন হাজার সাতশ বিশ টাকা যি সকল সার বাইদে বেশিক একত্রিশ হাজার পাঁচশো টাকা দিয়ে পাব তেরো হাজার দুশো ত্রিশ টাকা বাড়ি এক হাজার দুশো ষাঠি টাকা আনহাতে তিন মাসের এর লাভ করব হাজার তিন হাজার সাতশ আশি টাকা আনহাতে বত্রিশ হাজার টাকা বেশিক যার তেখেতে দিয়ে পাব তেরো হাজার চারিশ চল্লিশ টাকা দরমাহা বাড়ি এক হাজার দুশো আশি টাকা আনহাতে তিন মাসের এর লাভ করব তিন হাজার আটশ চল্লিশ টাকা হেয়হে সার বাদ্যস গুরুত্বপূর্ণ ভিডিওটি লাইক এটা দি সাবস্ক্রাইব করবেন না ভিডিওটি চার ধন্যবাদ